আৰু আমাৰ এখানে বাঢ়িব যাইছে আচলতে আজি ৰাখি বন্ধন আৰু দিনটো মানে তাই স্কুল টিউশ্যন এক্সাৰচাইজ সব কৰি মেলি এতিয়া 8টা বজাত আহিছে ভাইটিহঁতৰ ঘৰলৈ আহিছোঁ ভাইটি ল'ৰাটোক আলিয়াই ৰাখি পিন্ধাব ন গোটেই কুচে পিন্ধাই নাকে যিহেতু ভাল নালাগে সেইটো কাৰণে ইমান দেৰিকৈ হ'লেও আহিছোঁ ব'লা পিন্ধোৱা কেনেকুৱা আৰু চাকি পাতি লৈ কোনো ডাঙৰ নিয়ম নহয় তথাপিও ইমানেই ভাবোঁ ৰাখিটো বান্ধিলোঁ বহুত মৰম চেনেহ থাকে ন সবিতা বায়েক ভায়েকৰ মাজত সেয়া প্ৰথম আঁকিকে বান্ধিছে আঁকি যোৱাবাৰ যে কৈছিলা আলিয়া বা কোনোবাই কিবা কৰিলে তৰোৱালে একদম মাৰি দিম বুলি এবাৰ কি কৰিবা এটা এবাৰ নাই গিফ্টৰ ডিমাণ্ড কৰা বাইক ন ৰাখি পিন্ধাই নাই খুৰীয়েকক গিফ্টৰ ডিমাণ্ড কৰিলে জলিয়ান জলিয়ান বোলে ৰাখি পিন্ধাই নাই আৰু একদম গিফ্টৰ ডিমাণ্ড খুৰীয়েকক আৰু এজন আছে না তানিক দাদা ৰোহন দা নাই জিম গ'ল ৰোহনালে থৈ যোৱা আৰু ভেলেং পেলেংকে ককায়েকটো গা ভাল নাই অ চকু প্ৰব্লেম একো নহয় অ দাদা ইমানে ককায়েক ন শেষে হৈছে বান্ধি কি হ'ল আকৌ আই খুৰী গিফ্টৰ ডিমাণ্ড চলিছে এজনী খুৰীয়েক একদম পুৰা গিফ্টৰ ডিমাণ্ড কুইঞ্জি আজি যোজক ৰাখি পিন্ধাব নগলি যে কুইঞ্জি আই কুইঞ্জি যোজক ৰাখি পিন্ধাব নগলি যে দাদা হা ৰাখি গৈ কামুৰি দিব দাদাক ৰাখি নিপিন্ধ যোজৰ ভণ্টি কুইঞ্জি মই কৈছো যোজক ৰাখি পিন্ধাব নগলি যে কুইঞ্জি ইমান ডাঙৰ চেইন পিন্ধিছে ইমান ডাঙৰ চেইন পিন্ধিছে ৰূপৰ ইমান ধুনীয়া ধুনীয়া চেইন পিন্ধিছে না কুইঞ্জি কৈ যা এফালে কুইঞ্জি চাহ তাহ খাই এতিয়া আকৌ সৰু বাইদেউ ঘৰলৈ আহিছোঁ সৰু বাইদেউ দুটা ল'ৰা মানে আমাৰ এওঁৰ সৰু বাইক তাৰপিছতে সৰুটো আছে তাৰ বাইদেউৰ সৰুটো গুৱাহাটীত আছে ডাঙৰটো আছে আলিয়া আকৌ ইয়াত সোমাইছেহি ৰাখি পিন্ধাবৰ কাৰণে মই মুঠতে আৰু ছোৱালীক লৈ ঘূৰিব পাৰিছোঁহে ব'লক বাইদেউ ঘৰলৈ যাওঁ আন্ধাৰ পূৰা চাওকচোন বাইদেউ ঘৰ মেকুৰীকেইটা চাওকচোন সেইটা মেকুৰী এইটো মেকুৰী ককায়েক দেই আলিয়াৰ মানে ককায়েক মানে সাংঘাতিক ককায়েক আৰু অঁ আৰু দুটা থাকিয়ে গ'ল এটা গুৱাহাটী গ'ল এটা তিনিচুকীয়া গ'ল আৰু এটা ঘৰলৈ আহিব আলিয়াৰ এইটো এটা ককায়েক দেই আশীৰ্বাদ দিছে আলিয়াৰ ককায়েক ইমান গাল আছে নহয় থাকিব আৰু দুটা নাই এটা তিনিচুকীয়া গ'ল এটা গুৱাহাটী এতিয়া যাওঁ আৰু এটা ঘৰ বাকী আছে তাৰপিছতে শেষ আৰু এতিয়া আহি গ'লে আনচুৰ জ্বলে ন আইচু একদম মমো মমো মজু ন এইটো ৰাখি হয় অ ৰছী হয় এনেকে কোৱা এনেকে কোৱা এনেকে এনেকে কোৱা ৱাটছৰ অ হয় নেকি টাইম চাব জানা নাই এইফালে চোৱা এইফালে চোৱা হাই কৈ দিয়া এইফালে চোৱা কোৱা আকৌ কেমেৰাটো ফালে এইটো পৰিয়ালক পাহৰিব নোৱাৰিতো চবকে পিন্ধালো ন
আহিছে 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 এতিয়া এতিয়া উঠিব মাঞ্চু বেটা মিছ ইউ গুচি আহিলে আহিলে মোৰ ঘৰ চাবা ন আপোনাক আজি ইমান ফোন কৰিছোঁ মই মোবাইলৰ বেটেৰী শেষ হ'ব এতিয়া আৰু আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰোঁ দেই আজিলৈ আহিছোঁ বাই বাই ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত বেছি ধন্যবাদ আপোনালোকক অ'কে বাই বাই ৰক্ষাবন্ধন টু অল মাই ব্ৰাদাৰ্ছ